মৰমৰ অকনিশত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছো ঝংকাৰ পাঠ্যপুথিখনৰ চতুৰ্থ অধ্যায়ৰ দ্বিতীয় অংশটি আহাচোন এই অংশটিত কিনো আছে চাওঁ প্ৰথমতে আছে আমাৰ কি ৰকাৰ আমি এই অংশটি ৰকাৰেৰে আৰম্ভ কৰিম এতিয়া আমি এটি টোকা পঢ়ি চাওঁ আহাচোন অন্য আখৰৰ লগত ৰ লগ হলে ৰূপ সলনি হৈ আখৰটোৰ তলত ৰকাৰ হয় অৰ্থাৎ দেখিছানে মানে কি কৈছে যেতিয়াই ৰ আখৰটো অন্য আখৰৰ লগত লগ হব তেতিয়াই সেই ৰটোৰ ৰূপটো সলনি হৈ এই ৰডাললৈ পৰিৱৰ্তন হয় যেনেকৈ ধৰি লোৱা পৰ লগত যদি ৰ আখৰটো লগ হয় তেতিয়া পৰ তলত কি হব এই চিনডাল বহিব তাৰমানে আমি তেতিয়া কি বুলি কওঁ পৰ লগত ৰ লগ হলে মানে তাৰ উচ্চাৰণটো হব প্ৰ তেনেকৈ মৰ লগত যদি ৰ লগ হয় তেতিয়া মৰ তলত এই চিনটো বহিব আৰু তাৰ উচ্চাৰণটো হব ম আহাচোন এতিয়া কিছুমান আমি ৰকাৰ যুক্ত শব্দ পঢ়ো শুনি কওঁ আহা ইয়াত কি দি থোৱা আছে ৰ কাৰ দি থোৱা আছে আৰু তোমালোকে ইয়াত কিছুমান কি দেখিছা শব্দ দেখিছা নহয়নে আৰু প্ৰতিটো শব্দতে আমাৰ কি যোগ হৈ আছে ৰ কাৰডাল লগ হৈ আছে নহয়নে এতিয়া আমি এই শব্দবোৰ পঢ়ি চাওঁ আহা প্ৰথমতে আছে গ্ৰ গ্ৰ ঘা ন ঘান শ্ৰ মা ন প্ৰাণ নম্ৰ নম্ৰ তাম ৰ তাম্ৰ মু মুদ্ৰা অ যাম আশ্ৰয় আশ্ৰয় অত্ৰ পৱিত্ৰ দৰিদ্ৰ দৰিদ্ৰ এনেকৈ তোমালোকেও তোমালোকৰ পাঠ্যপুথিৰ পৰা পঢ়িবলৈ যত্ন কৰিবা এইবাৰ আহাচোন আমি চাও খালী ঠাইত ৰ কাৰ বহুৱাই শব্দ সাজি পঢ়ো আহা এই যে খালী হৈ থকা ঠাইসমূহ দেখিছা শব্দবিলাকত সেই শব্দবিলাকত আমাক কি বহাব দিছে ৰ বঢ়াব দিছে আৰু সি ৰ বহাই ইয়াত আমি লিখিম আৰু লিখি হোৱাৰ পাছত আমি কি কৰিম পঢ়িম আহাচোন আমি লিখিবলৈ আৰম্ভ কৰো প্ৰথমতে আমাৰ কি আছে প আছে আৰু প তলত আমি এই ৰডাল বহুৱাই দিলো তাৰ পাছত কি আছে থ আৰু মহ আমাৰ শব্দটো কি হৈ গল প্ৰথম নহয়নে এইবাৰ চাওঁ আহা বি গ আছে নহয়নে গড় তলত আমি কি বহালো ৰ কাৰ বহালো কি হৈ গল শব্দটো বিগ্ৰহ এইবাৰ চাওঁ আহা বি তাল আছে তাক ৰকাৰ বহালো তাৰ পাছত কি আছে মহ আমাৰ শব্দটো কি হ'ল বিশ্ৰাম এইবাৰ চাওঁ আহাচোন দলত ৰ বহোৱাত তাৰ পাছত কি আছে ৱ ন কি হব শব্দটো দ্ৰৱণ এইবাৰ চাওঁচোন আহা কি আছে মহ আছে নহয়নে মহ তলত যদি আমি ৰ কাৰডাল বহাই দিওঁ তাৰ চৰণটো হব ম কিন্তু তাত আমাৰ কি আছে হসৰি কাৰডাল আছে গতিকে আমি কি বুলি পঢ়িম মৃ য় মা ন কি হব মৃয়মান এইবার চাও আহা দ ৰি ড্র দরিদ্র এইবার আমি চাও আহা ল প্রলয় এইবার চাও আহা প্ৰ তাত কি আছে আকাৰ আছে গতিকে প্ৰা ন প্ৰাণ এনেদৰেই তোমালোকে তোমালোকৰ পাঠ্যপুথিটো লিখি ৰাখিবা এইবাৰ চাওঁ আহাচোন পঢ়ো আহা আমাক কি কৰিব দিছে পঢ়িব দিছে আহাচোন আমি পঢ়ো পৃথিৱীত অনেক প্ৰাণী আছে তাৰে ভিতৰত কিছুমান ঘৰচীয়া আৰু কিছুমান গৰু ঘৰচীয়া প্ৰাণী বাঘী ইয়াক ব্য়াঘ্ৰ বোলা হয় হৰিন এবিধ নম্ৰ প্ৰাণী ইয়াত আমাৰ কি দিছে পৃথিৱীত অনেক প্ৰাণী আছে আৰু তাৰ ভিতৰত কিছুমান আমাৰ কি হয় ঘৰচীয়া প্ৰাণী মানে হাবিত অৰ্থাৎ জংঘলত তোমালোকৰ চোৱাচোন দুটা জন্তু আছে কি কি বাঘ আৰু এইফালে কি আছে গৰু এতিয়া কোৱাচোন তোমালোকে এই দুটাৰ ভিতৰত কোনটো প্ৰাণী ঘৰচীয়া আৰু কোনটো বনৰীয়া গৰু আমাৰ ঘৰচীয়া প্ৰাণী আৰু বাঘ কি হয় বনৰীয়া প্ৰাণী এবাৰ আগলৈ চাওঁচোন আহা এইবাৰ মই তোমালোকক দুটামান প্ৰশ্ন সুধিম তোমালোকে উত্তৰ দিবা খালী ঠাই ৰ কাৰ বহুৱাই শব্দটো পূৰ্ণ কৰা আমি অলপ আগতে এনেকুৱা ধৰণৰ ক্ৰিয়াকলাপ এটি কৰি আহিছিলো নহয়নে এতিয়া তোমালোকে ইয়াত দেখিছানে ভ আৰু দ লিখি থোৱা আছে আমি দৰ তলত কি কৰিব লাগে ৰ কাৰডাল বহুৱাব লাগে আহাচোন বহুৱাই দিয়াৰ পাছত উচ্চাৰণটো কেনেকুৱা হয় শুনো ভদ্ৰ কি হ'ল ভদ্ৰ ঠিক তেনেকৈ তলৰটো আমি চাওঁ আহাচোন দৰি দ্ৰ কি হ'ল বাৰু উচ্চাৰণটো দৰিদ্ৰ নহয়নে এইবাৰ তোমালোকে কোৱাচোন ঘৰচীয়া জন্তুটো শুদ্ধ চিন দিয়া ইয়াত দুটা জন্তু আছে হয়নে এটা হ'ল কুকুৰ আৰু এটা হল সিংহ এতিয়া কোৱাচোন কোনটো আমাৰ ঘৰচীয়া জন্তু হয় কুকুৰ নহয়নে কুকুৰ আমাৰ ঘৰত থাকে নহয় জানো তোমালোকে নিশ্চয় ইমানখিনিলৈকে বুজি পালা নহয়নে মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছো আগন্তুক দিনত পুনৰ এটি নতুন অংশ লৈ মই তোমালোকৰ ওচৰলৈ আহিম ধন্যবাদ